নির্বাচিত ওয়ার্ডতে রাইজর দলে পাঠিয়ে দিছে। চাওক শিবসাগরের কথা তো যদি আমি চাও তেনেহলে এই ক্ষেত্রে কিন্তু এইভাবেই মই এটা কথা কৈ আছো যে বিজেপির মিত্রজোটর যে শক্তি সেই বিজেপি মিত্রজোটর শক্তিটোর বিপরীতে যদি আমি চা যায় তেনহলে কংগ্রেসের যে মহাজোট আছিল পূর্বতে আমি 2021 বিধানসভাত আমি দেখেছিল যে রাইজর দল তেওঁলোকৰ সৈতে সিপিআইএম তেওঁলোকৰ সৈতে বা অসম জাতীয় পরিষদত পরিষদ তেওঁলোকৰ লগত আছিল AIDF তেওঁলোকৰ লগত আছিল আর এই মুহূর্তে কিন্তু তেওঁলোকৰ মাজত যিটো তেওঁলোকে আসলে বুঝাবুঝি করব লাগিছিল পৌরসভা নির্বাচনত সেই বুঝাবুঝি করা কোরবাত নহয় কোরবাত ব্যর্থ হয়েছে কোরবাত কংগ্রেসে প্রার্থী প্রক্ষেপ করেছে কোরবাত রাজ্যর দলে প্রক্ষেপ করেছে গতি এই গোটেই কথাবর মাততে আর এতালেকে যদি আমি মাজুলী উপনির্বাচনও যদি সাবলে যাও তাহলে মাজুলী উপনির্বাচনের বিজেপিয়ে ভুবন গাবক প্রক্ষেপ করার পিছত কিন্তু এতালেকে জাতীয় পরিষদে প্রার্থী প্রক্ষেপ করবা নাই তেওঁলোকৰ বিরুদ্ধে এনেকা একটা অভিযোগও উঠিছে যে তেওঁলোকে এতালেকে প্রার্থী বাছনি করবা নাই বা বিচারি পোৱা নাই গতি এই গোটেই কথাবর যে রাজনীতির যে সমীকরণ আশিটা যে পৌরসভা আছে সেই আশিটা পৌরসভাত বিজেপি মিত্রজোটর যে শক্তিশালী একটা স্থিতি থাকিব সেয়া সকলরে অনুমেয় কিন্তু তার বিপরীতে বিরোধীর যে শক্তি বিরোধীর শক্তি রাজু আপনি যদি আমার সঙ্গে আর অল্প সময় যদি থাকি দিয়ে রাজু মই ভাস্করের সঙ্গে সংযুক্ত হবলে চেষ্টা করছো ভাস্কর যেহেতু উপনির্বাচন সন্দর্ভত আমি ভাস্করের সঙ্গে কথা পাতলে হয়তো আপনি থাকলে আর কিছু সুবিধা হব ভাস্কর আপনি আছে লাইনত আমার সঙ্গে হয় নিশ্চিতভাৱে পাপৰি চক আজি দিনৰ ভাগত যিহেতু মাজুলীৰ বিজেপিৰ প্ৰাৰ্থীগৰাকী নিশ্চিত হ'ল আৰু তাৰ সমান্তৰালভাৱে মাজুলীত তেতিয়াৰ পৰাই এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে মাজুলীত যিহেতু উপনিৰ্বাচন সমাগত 7 মাৰ্চত উপনিৰ্বাচন হ'ব আৰু 7 মাৰ্চলৈ শাসক বিৰোধী সকলো সাজু হৈছে কিন্তু তাৰ সমান্তৰালভাৱে সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে শাসক বিৰোধী লগত বৰ্তমান শাসকীয় দলে নিজৰ পাৰ্টীৰ নাম নিশ্চিত কৰিছে তাৰ সমান্তৰালভাৱে অসম জাতীয় পৰিষদে বৰ্তমানলৈকে পাৰ্টীৰ নাম নিশ্চিত কৰা নাই আমি আজি দিনৰ ভাগত যেতিয়া কথা পাতিছিলোঁ সভাপতিগৰাকীয়ে জানিবলৈ দিছিলে যে কাইলৈ হয়তো তেওঁলোকৰ পাৰ্টীৰ নাম তেওঁলোকে ৰাজহুৱা কৰিব কিন্তু বৰ্তমানলৈকে যিহেতু বিজেপিৰ পাৰ্টীগৰাকীৰ নামেই চৰ্চালৈ আহিছে আৰু বিভিন্নজন ব্যক্তিয়ে কেৱল বিজেপিৰ পাৰ্টীগৰাকীৰ নামেই চৰ্চালৈ আহিছে আৰু আমি আপুনি আমাক দৃশ্য দেখুৱাইছে এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে ৰাজু আপুনি কোৱা কথাটোকে মই আপোনাৰ ওচৰলৈ আকৌ আহিছোঁ ৰাজু আহি মই আপোনাক বিদায় দিম মাথো এটা কথা যে এই মুহূৰ্তলৈকে কিন্তু অন্য প্ৰাৰ্থীৰ নাম ঘোষণা হোৱা নাই এই মুহূৰ্তলৈকে আপুনি কোৱাৰ দৰে কেৱল বিজেপি প্ৰাৰ্থীগৰাকীৰ নামেই ঘোষণা হৈছে ৰাজু অসমৰ যদি ৰাজনীতিত চোৱা যায় তেনেহ'লে বিৰোধীৰ যিটো এই মুহূৰ্তলৈকে স্থিতি সেয়া বিৰোধীৰ স্থিতি কিন্তু ৰাজ্যসভাৰ নিৰ্বাচনেই হওক বা বিধানসভাৰ এই উপনিৰ্বাচনেই হওক বা পৌৰসভাৰ নিৰ্বাচনেই হওক কিন্তু বিৰোধী সঁচাকৈ বহু পিছ পৰি ৰোৱা নিচিনা দেখা গৈছে এতিয়ালৈকে কাৰণ তেওঁলোকে প্ৰাৰ্থী প্ৰক্ষেপত তেওঁলোকৰ যিটো বিলম্বিতা সেইটো বহু দূৰত তেওঁলোক আছে আৰু বিশেষকৈ মাজুলী উপনিৰ্বাচন যদি আমি চোৱা যায় তেনেহ'লে শক্তিশালী ৰূপত কিন্তু মাজুলী যদি 2001 আমি যদি চাও তেনেহ'লে 2015লৈকে প্ৰায় 16লৈকে প্ৰায় 15 বছৰ কংগ্ৰেছৰ দখলত আছিল বা 1962 চনত যেতিয়াৰ পৰা গঠন হৈছে বেছিখিনি সময় কিন্তু কংগ্ৰেছৰ দখলত থকা এটা সমষ্টি আৰু সেই সমষ্টিটো 2016ত বিজেপিয়ে দখল কৰিছিল 2021ত দখল কৰিলে আৰু এতিয়া উপনিৰ্বাচন আহি আছে 2022ৰ 7 মাৰ্চত গতিকে এই সময়ছোৱাত কিন্তু কংগ্ৰেছৰ যিটো স্থিতি আছিল কংগ্ৰেছে শক্তিশালী ৰূপত বিশেষকৈ ৰাজীৱ লোচন পেগুক যদি কংগ্ৰেছে হেৰুৱাই যায় তেনেহ'লে মাজুলী কিন্তু তেওঁলোকৰ হাতত নাই অৰ্থাৎ মাজুলী তেওঁলোকে কিন্তু এটা সময়ত গৈ এৰিব লাগিব কংগ্ৰেছে কৰি কি আছে এই মুহূৰ্তত যি সময়ত ষ্ট্ৰেটেজি তৈয়াৰ কৰিব লাগিছিল যি সময়ত প্ৰাৰ্থীৰ কথা আহি পৰিছিল যি সময়ত অন্য ধৰণৰ কিছু ৰাজনৈতিক চিন্তা চৰ্চা কৰিব লাগিছিল এই সময়ছোৱাত কিন্তু কিছু অন্য ধৰণৰ তেওঁলোকে কাৰুকাৰ্য কৰি থকাহে পৰিলক্ষিত হৈছে গতিকে তাৰে এটা চিনস্বৰূপে আমি আজি কথাটোকে ক'ব পাৰোঁ এই মুহূৰ্তলৈকে তাত অন্য প্ৰাৰ্থীৰ নাম ঘোষণা কৰিবই পৰা নাই সেই অনুপাতে চাবলৈ গ'লে ৰাইজৰ দলে কিছু সক্ৰিয় ৰূপত অন্য অন্য ঠাইত দেখিবলৈ পোৱা গৈছে কিন্তু তুলনামূলকভাৱে যদি আমি চাওঁ ৰাজু নিশ্চয়কৈ আর গান আর কবিতার মাজত বর্তমান কংগ্রেস আছে কংগ্রেসক যদি আমি চাও তেনহলে কিছু বেলেগ কথার মাজরে তেওঁলোক চলি আছে তেওঁলোকে আসলতে শাসকীয় দলটুক বিজেপি কেনে ধরনের রুট করব তেওঁলোকৰ রণকৌশল কেনে ধরনের প্রস্তুত করব এই সকলোবোৰত কিন্তু তেওঁলোকে বেকফুটত যথেষ্ট থাকিবলগীয়া আছে কারণ তেওঁলোকৰ রণকৌশলটো বা তেওঁলোকৰ এটা যিটো ভিজন দরকার হয় এটা রাজনৈতিক দলক সেই ভিজন কিন্তু কোরবাত নহয় কোরবাত তেওঁলোকৰ খেলিমেলি হৈছে গতিকে এই সময়ছোৱাতো আমি সেইভাবেই দেখিছোঁ যে
অসম জাতীয় পৰিষদক তেওঁলোকে এৰি দিলে কিন্তু অসম জাতীয় পৰিষদৰ ক্ষেত্ৰতো এতিয়ালৈকে তেওঁলোকে প্ৰাৰ্থী বাছনি কৰিব নোৱাৰাটো আমি কথা পাতিছিলোঁ লুৰিণজ্যোতি গগৈৰ সৈতে আমি ফোনযোগে পৰহি কথা পাতিছিলোঁ তেতিয়া তেওঁ এটা কথা উল্লেখ কৰিছিল দীপদলে বা চিত্ৰৰঞ্জন বসুমতাৰী তেওঁলোকৰ প্ৰাৰ্থী হ'ব মাজুলীৰ কিন্তু এতিয়ালৈকে প্ৰাৰ্থী ঘোষণা নকৰাটো অৰ্থাৎ ভুৱন গামৰ নাম ইতিমধ্যে বিজেপিয়ে দিলে গতিকে বিজেপি তাত এটা শক্তিশালী স্থিতিত আছে 2016ত যদি আমি চাওঁ তেনেহ'লে ভোট পাৰ্টি বিৰোধীয়ে ৰাজু এক প্ৰকাৰ আগতীয়াকৈ যেন তেওঁলোকে আগতীয়াকৈ তেওঁলোকে হয়তো পিছলৈ গুচি অহা যেন বোধ হয় এনেধৰণৰ ক্ষেত্ৰবোৰতে সেই যি সক্ৰিয়তা সেই যি এটা বিৰোধী বুলি ক'লে মজবুত স্থিতি সেয়া কিন্তু একেবাৰেই এতিয়া অসমত নাই বুলি ক'লেও হয়তো আমি ভুল কোৱা নহ'ব ৰাজু ঠিকেই ঠিকেই পাপৰি আমি এই এই সময়ছোৱাত এটা এটা শব্দ আছে সেইটো হ'ল আত্মসমৰ্পণ বিৰোধীয়ে ক'ৰবাত ক'ৰবাত নহয় আত্মসমৰ্পণ কৰিছে পূৰ্বতে তেওঁলোকে বিভিন্ন কথা কৈ আহিছে যে তেওঁলোকে মাজুলী তেওঁলোকে ৰাজ্যসভাৰ কথা কৈ আহিছে কিন্তু ৰাজ্যসভাৰ যিবিলাক অংক আছে সেই ৰাজ্যসভাৰ অংকটো ক'ৰবাত নহয় ক'ৰবাত কিন্তু বিৰোধীৰ অংকত ভুল তেওঁলোকৰ কিছুমান কেলকুলেশ্যন তেওঁলোকে কৰি আহিছে গতিকে এই এই গোটেই কথাবোৰত এটা কথা হৈছে যে তেওঁলোকে বিৰোধীয়ে যিমান শক্তিশালী স্থিতিৰে আগবাঢ়িব লাগিছিলে সেই শক্তিশালী স্থিতি তেওঁলোকৰ মাজত বিৰোধীৰ মাজত যিটো একতাৰ প্ৰয়োজন আছিলে সেই একতাৰ তেওঁলোকে এতিয়া ঐক্যবদ্ধ হ'ব পৰা নাই গতিকে এই সকলো কথা চোৱাৰ পিছত এটা কথা ক'ব পাৰি যে ৰাইজৰ দল হওক অসম জাতীয় পৰিষদ হওক কংগ্ৰেছ হওক এ আই ডি এফ হওক বা চি পি আই এম হওক তেওঁলোক একগোট হ'ব লাগিছিল কিন্তু এতিয়ালৈকে একগোট হ'ব নিশ্চয় ৰাজু আপোনাক ধন্যবাদ জনাইছোঁ ভাস্কৰ যদি লাইনত আছে মই পুনৰ ভাস্কৰৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিম আৰু এই মুহূৰ্তত আমি দেখিবলৈ পালোঁ যে যিহেতু বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ নাম মাজুলীত উপ নিৰ্বাচনৰ বাবে ইতিমধ্যে ঘোষণা কৰা হৈছে কিন্তু অসম জাতীয় পৰিষদে এই মুহূৰ্তলৈকে যিহেতু তেওঁলোকে নাম ঘোষণা কৰা নাই আৰু আমি পুনৰ এবাৰ কৈছোঁ যে বিৰোধী শক্তিশালী হ'বৰ বাবে সকলোৱে একত্ৰিত হ'ব লাগিছিল কিন্তু ছিট এৰি দিয়া বা অন্য ধৰণে এৰি দিয়া অন্য এটা দলক এৰি দিয়া এই সকলোবোৰ হৈ থাকে কিন্তু তাৰপিছতো কিন্তু সেই যিটো ভূমিকা বিৰোধীৰ হ'ব লাগিছিল সেয়া দেখিবলৈ পোৱা নাযায় হয় ভাস্কৰ সংযুক্ত হৈছোঁ আপুনি আছে আমাৰ সৈতে আপুনি পৰিৱেশ দেখুৱাওক আৰু এই মুহূৰ্তত তাত কেনেকুৱা ধৰণৰ এটা পৰিৱেশ আমি দেখিবলৈ পাইছোঁ আৰু হয়তো যথেষ্ট সংখ্যক লোক আছে তেওঁলোকে নিজৰ মনৰ ভাবো তেওঁলোকে হয়তো ক'ব বা প্ৰতিক্ৰিয়া ব্যক্ত কৰিব ভাস্কৰ নিশ্চিতভাৱে পাপৰি চাওক আজি দিনৰ ভাগত যেতিয়াই ভুৱন গামৰ নামটো নিশ্চিত হৈছিল বিজেপি দলৰ আৰু তাৰ পাছতে মাজুলীত এক উৎসৱমুখৰ পৰিৱেশ হৈছিল আৰু বৰ্তমানেও সেই উৎসৱমুখৰ পৰিৱেশ বিৰাজ কৰিছে বিভিন্ন লোক আছে মই দেখুৱাইছোঁ আৰু মাজুলীৰ বৰ্তমান এই স্থিতি যি উৎসাহ এই উদ্দীপনাক দেখি আচলতে নিশ্চয় অনুমান কৰিব পাৰি আচলতে সকলোৱে ভুৱন গামৰ যি প্ৰাৰ্থিত্ব এই প্ৰাৰ্থিত্বক লৈ আশা কৰিছিল আৰু আমি কথা পাতিবলৈ চেষ্টা কৰিম বিভিন্নজন ব্যক্তি আছে কি ক'ব দাদা বৰ্তমান এই মুহূৰ্তত আজি ভাৰতীয় জনতা পাৰ্টীয়ে আমাৰ যি উপ নিৰ্বাচনৰ কাৰণে প্ৰাৰ্থী ঘোষণা হৈছে আমি ভুৱন গাম ডাঙৰীয়া বিপুল ভোটত জয়যুক্ত কৰিবৰ কাৰণে আমি আজি আনন্দ উল্লাস কৰিছোঁ আৰু আমাৰ বিশ্বাস আছে মাজুলীবাসী ৰাইজে ভুৱন গাম ডাঙৰীয়াক নিশ্চয় আঁকোৱালি ল'ব আৰু সৰ্ববৃহৎ ব্যৱধানত মাজুলীৰ পৰা আমি পুনৰ বিধানসভাৰ মজিয়ালৈ নিৰ্বাচিত কৰি প্ৰেৰণ কৰিম কাইলৈ মাজুলীত আমাৰ প্ৰথম 9টা বজাত পদাপন কৰিব আমাৰ ঢকুৱাখানাইদি আহিব আৰু আমি ভাৰতীয় জনতা পাৰ্টি মাজুলীবাসী ৰাইজে তেওঁক বিপুলভাৱে তাতে আদৰণি জনাই আমি মুখ্য কাৰ্যালয়লৈ লৈ আহিম হয় নিশ্চিতভাৱে আচলতে বিভিন্ন ব্যক্তি আছে মহিলা মৰ্চাৰ ইয়াত লোক আছে মই কথা পাতিবলৈ চেষ্টা কৰিম কি ক'ব বাইদেউ মই খুব আমি মাজুলীবাসী সঁচাকৈ বহুত আনন্দিত ভুৱন গাম ডাঙৰীয়াদেৱক আমাৰ বিধায়ক হিচাপে আমি পোৱাৰ কাৰণে তেখেতে আমাৰ আমাৰ মানে দলৰ বহুতো কাম কৰি আহিছে আগৰ পৰা আৰু তেওঁ যাতে মাজুলী উন্নয়ন কৰিব পাৰে গৰাখহনীয়াৰ পৰা আদি কৰি সকলোখিনি উন্নয়ন কাম কৰিব বুলি আশা কৰিছোঁ আৰু মাজুলীবাসীয়ে তেওঁক আঁকোৱালি ল'ব সেইটোৱে মোৰ তাকে কৈ মই সামৰণি মাৰিছোঁ হয় ধন্যবাদ জনাইছোঁ আৰু চাওক পাপৰি সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে 3জনীয়া পেনেলৰ পৰা যোগ্যজন নিৰ্বাচিত হৈছে আৰু সৰ্বানন্দ সোণোৱালৰ যি যোগ্য উত্তৰসূৰী এই উত্তৰসূৰী বিচৰাত কিছু পলম হ'লেও আজি বিজেপি দলৰ প্ৰাৰ্থী নিশ্চিত হ'ল কিন্তু তাৰ সমান্তৰালভাৱে বিৰোধী দলৰ যি স্থিতি এই স্থিতি বৰ্তমানলৈকে এক দুমোজাত আছে কোন প্ৰাৰ্থী হ'ব তাক লৈ বৰ্তমানলৈকে নিশ্চিত হোৱা নাই পাতিছিলোঁ যে যিহেতু প্ৰাৰ্থী বিজেপি প্ৰাৰ্থীগৰাকী উপ নিৰ্বাচনৰ বাবে ইতিমধ্যে তেওঁৰ নাম ঘোষণা কৰা হৈছে আৰু আজি আপুনি যিটো পৰিৱেশ দেখুৱাইছে
আছে, তাত উৎসবমুখৰ পৰিৱেশে বিৰাজ কৰিছে। এয়া নিশা আঠ বাজি গৈছে, মাজুলীৰ নিচিনা ঠাইত ৰাইজ এনেধৰণে বা সমৰ্থকসকল এনেধৰণে ওলাই আহিছে, বিজেপিৰ দলৰ সমৰ্থকসকল ওলাই আহিছে। কিন্তু আনহাতে যদি আমি চাওঁ, যি সময়ছোৱাত আচলতে বিৰোধীয়ে এক সক্ৰিয় ভূমিকা পালন কৰিব লাগিছিল, য'ত এই মুহূৰ্তলৈকে কিন্তু তাত এই প্ৰাৰ্থীৰ নামেই ঘোষণা কৰা নাই। নিশ্চিতভাৱে পাপৰি, আচলতে সেইটোৱে মূল কথা হৈছে, কাৰণ তেওঁলোকে দুমোজাত আছে আৰু বিভিন্নজন ব্যক্তি আছে। মই কথা পাতিবলৈ চেষ্টা কৰিম, জ্যেষ্ঠ ব্যক্তি আছে, কি ক'ব খুৰাই মোক কঠিন কিহক। আজিৰ দিনটো আমাৰ আনন্দৰ দিন, আজি আমাৰ মাজুলীৰে সুসন্তান ভুৱনচন্দ্ৰ ডাঙৰীয়াই টিকেট পোৱাৰ কাৰণে আমি আনন্দ কৰিছোঁ, আৰু তেখেতক মাজুলীবাসীয়ে বিপুল ভোটত জয়যুক্ত কৰি পঠিয়াম মাজুলীৰ পৰা। আৰু তেখেত কালিলৈ ৰাতিপুৱা মাজুলী পদাৰ্পণ কৰিব, আৰু তেখেতক আমি সন্মান সসন্মানে আদৰি আনি পেলাই আমাৰ কাৰ্যালয়লৈ বিৰোধীৰ ক্ষেত্ৰত, বিশেষকৈ বিৰোধীৰ ক্ষেত্ৰত কি ক'ব, কাৰণ বৰ্তমানলৈকে কোনো নিশ্চিত হোৱা নাই। বিৰোধী একেবাৰে শূন্য, সেইটো আমাৰ গত 21 চনৰ নিৰ্বাচনতে দেখা পোৱা গ'ল। কংগ্ৰেছে যদিও 28,000 ভোট পাইছিলে, এ জে পি দলৰ পৰা 3,000 ভোট পাইছিলে, কিন্তু আজিৰ তাৰিখত তেওঁলোকে এই মুহূৰ্তলৈকে তেওঁলোকৰ পেনেল প্ৰস্তুত কৰিব পাৰে, তাৰ পৰা বুজা গৈছে যেন তেওঁলোকে বিজেপিৰ ওচৰত আত্মসমৰ্পণ কৰিছে, সেইটোৰপৰাই প্ৰমাণ হ'ল। আৰু লগতে আপোনালোকক আমি আপোনালোকৰ এই চেনেলৰ জৰিয়তে যোগাইছোঁ, কাইলৈ 9 বজাত সুদূৰ ঢকুৱাখানাৰ পৰা বকুলগুৰি হৈ তেওঁ আমাৰ কেণ্ডিডেট ভৱনগাম ডাঙৰীয়া ইয়াত উপস্থিত হ'বহি, তেওঁক আদৰি আনিবলৈ আমাৰ ৰাইজ নিজে নিজে আগবাঢ়ি যাব। কালিলৈ প্ৰমাণ হৈ যাব বিৰোধীৰ স্থিতি কি, বা 7 তাৰিখৰ নিৰ্বাচনৰ ফলাফল কি হ'ব। আপোনালোকে দেখিব কালিলৈ আমাৰ হাজাৰ হাজাৰ ব্যক্তি নিজে ওলাই যাব, স্বতঃস্ফূৰ্তভাৱে ওলাই যাব। আৰু লগতে মই মাজুলীবাসী ৰাইজক মানে অনুৰোধ জনাইছোঁ, সকলো নিজে ওলাই আহক, আমাৰ মৰমৰ ভূমিপুত্ৰ মাজুলীৰ সুসন্তানজনক 2013 বৰ্ষৰ পৰা যিজনে একনিষ্ঠভাৱে মাজুলীত ভাৰতীয় জনতা পাৰ্টি সংগঠনৰ স্বাৰ্থত কাম কৰিছিলে, কাম কৰাৰ স্বাৰ্থত 3 জনীয়া পেনেল দেলহিলৈ প্ৰেৰণ কৰিছিলে। সেই 3 জনীয়া পেনেলত মাজুলীৰ 98% মানুহে বিচৰা ব্যক্তিজনক দেলহিয়ে সুসন্মতভাৱে সুসিদ্ধান্ত গ্ৰহণ কৰি তেখেতকে নিৰ্বাচিত কৰি পঠাইছে। পাপৰি, তেখেতে উল্লেখ কৰিছে যে এনেদৰে আচলতে কালিলৈ যিহেতু ভুৱনগাম ইয়াত উপস্থিত হ'ব, আৰু কালিলৈ আচলতে যি নিৰ্বাচনৰ ফলাফল, এই ফলাফল কাইলৈ গম পাব, কাইলৈ বুজি পাব। বিভিন্ন ব্যক্তি আছে, অৰাজনৈতিক ৰাজনৈতিক দলৰ বিভিন্ন ব্যক্তি আছে, মই কথা পাতিবলৈ চেষ্টা কৰিম। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ব্যক্তি আছে, এই উপনিৰ্বাচনক লৈ কেনে মন্তব্য কৰিব বৰ্তমান? মাজুলীত উপনিৰ্বাচন সমাগত, ইতিমধ্যে আজি আমি গম পাইছোঁ যে ভাৰতীয় জনতা পাৰ্টিও এগৰাকী প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে আৰু বিৰোধী দলেও প্ৰক্ষেপ কৰিব। কিন্তু এটা কথাই আমি কওঁ, আমি সৰ্বপ্ৰথমে আমি প্ৰাৰ্থী কেইগৰাকীলৈ আমি অভিনন্দন জ্ঞাপন কৰিছোঁ। এটা কথাই কওঁ যে আজি 8 মাহে মাজুলী উন্নয়ন স্থবিৰ হৈ আছে, প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে এৰি থৈ যোৱাৰ পিছত আজি 8 মাহ অভিভাৱকহীন হৈ আছে। গতিকে মুখ্যমন্ত্ৰীগৰাকী যি আধৰুৱা কাম কাজ, সেই আধৰুৱা কাম কাজখিনি এই প্ৰতিনিধিসকলে সম্পূৰ্ণ কৰিব বুলি আমি আশা ৰাখোঁ। কিন্তু সমান্তৰালভাৱে এটা কথা আমি ক'ব বিচাৰোঁ যে মাজুলীৰ মূল সমস্যা ভৌগোলিক সুৰক্ষা। আজি ভৌগোলিক সুৰক্ষাটো কিন্তু প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দিনত আমি এইটো সমাধা হ'ব বুলি আশা কৰিছিলোঁ, কিন্তু আশা কৰা ধৰণে নহ'লে। আৰু বৰ্তমান সময়ত তেখেতে যিখিনি কাম সেই সময়ত কৰিছিলে, আৰু বৰ্তমান সামগ্ৰীয় গতিত আগবাঢ়িছে, গতিকে আমি উপনিৰ্বাচনত জয়যুক্ত হোৱা যি ৰাইজে যিগৰাকী প্ৰাৰ্থীক জয়যুক্ত কৰিব, সেই প্ৰাৰ্থীগৰাকীয়ে সেই সামগ্ৰীয় গতিত যিসমূহ কাম চলি আছে সেইখিনি অগ্ৰগতি কৰিব বুলি আমি আশা ৰাখিছোঁ। আৰু বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰ এই কথাটো আজিৰ তাৰিখত দুমোজা হৈ আছে, গতিকে এনেধৰণৰ কাম কাজখিনি আমি সমাধা হ'ব বুলি আশা ৰাখিছোঁ। আমি এটা কথাই আমি পুনৰবাৰ আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আমি প্ৰাৰ্থীসকললৈ আহ্বান জনাইছোঁ যে মাজুলীৰ এটা সন্মানীয় সমষ্টি, শাসক বিৰোধীয়ে ইয়াতে নিৰ্বাচনী প্ৰচাৰ চলাব, মাজুলীৰ মান সন্মান অক্ষুণ্ণ ৰাখি যাতে তেখেতসকলে প্ৰচাৰ চলায়। সময় হৈছে বিৰতিৰ, গতিকে আপোনাক বহুত বহুত ধন্যবাদ। আৰু এই মুহূৰ্তত আমি মাজুলীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱালোঁ, যিহেতু 7 মাৰ্চত উপনিৰ্বাচন, গতিকে মাজুলীৰ প্ৰাৰ্থীগৰাকীৰ নাম, বিজেপি প্ৰাৰ্থীগৰাকীৰ নাম ইতিমধ্যে